আপুনি স্পেচিয়েলি এইটো এটা আন্দোলন চলাইছিলে, আপুনি ভাবি নেকি যে এইটোৰ প্ৰভাৱ পৰিছে এই নিৰ্বাচনত? নাই, সেইটোৰ প্ৰভাৱ নাগৰিকত্ব বিলৰ লগত এইটো ইলেকশ্যনৰ কোনো প্ৰভাৱ নাই নহয়। সেইটো বেলেগ বস্তু, এইটো বেলেগ বস্তু। ইলেকশ্যনটো বেলেগ বস্তু আৰু নাগৰিকত্ব বিলটো বেলেগ বস্তু। নাগৰিকত্বৰ লগত এইটো কোনো সম্পৰ্ক নাই। তো ফলাফলটো আপোনালোকৰ ইমান ভাল হৈছে? আমি ফলাফল, আমি MLA হিচাপত যিটো চলি আছোঁ, তিনিটা MLA ভালকৈ কাম কৰি আছোঁ কাৰণে মানে ৰাইজে ভাল পাইছে আমাৰ বিহেভিয়াৰৰ ওপৰত। অকল কাম কৰিলে ৰাইজে ভাল নাপায় নহয়, ৰাইজৰ লগত মিলিজুলি চলিব লাগে। ৰাইজে যেনেকুৱা বিচাৰে সেনেকুৱা চলিব পাৰিছোঁ কাৰণে ৰাইজে আমাক ভোট দিছে, বেলেগ একো নাই। এখনে গৌতম ৰায় কৈছিল তেওঁ বৰাকৰ ৰজা, তেওঁৰ কনষ্টিটিউচন তেওঁ হাৰিছে, কংগ্ৰেছে মুখ চেচেকা খাইছে, এটা ছিটত কংগ্ৰেছে জিতিব পৰা নাই, আপুনি কি ক'ব? সেইটো চাওক, গৌতম ৰায় এজন কৰাপ্টেড মানুহ, অসমখন লুটিপুটি খাইছে আৰু তেওঁ যিটো কৰিছে সেইকাৰণে ৰাইজে তেওঁক প্ৰত্যাহ্বান জনাইছে। তেওঁৰ টিকেট বিক্ৰী কৰিছে তেওঁৰ পুতেকে, সেইকাৰণে ৰাইজে তেওঁক বেয়া পাইছে, সেইকাৰণে কংগ্ৰেছক দুলিচ্ছাত কৰিলে। কিন্তু কংগ্ৰেছক ইমান দিন তেওঁ যিটো কংগ্ৰেছত আছিলে, লাষ্ট ফিনিচিঙত যে বিজেপিৰ তাত বিক্ৰী খাই পেলাই বিজেপিৰ তাত কংগ্ৰেছক বিক্ৰী কৰিলে, সেইকাৰণে লাজ লগা হৈছে যে অন্ততপক্ষে কংগ্ৰেছত ইমান 30 বছৰত ৰাজত্ব কৰি কংগ্ৰেছত বিজেপিৰ তাত বিক্ৰী কৰিব হাইলাকান্দি ডিষ্ট্ৰিক্টটো নালাগিছিল, সেইটো লাজৰ কথা হৈছে। সেইটো আমি লাজ পাইছোঁ। এজন ছিনিয়ৰ মিনিষ্টাৰ, তেওঁৰ পুতেক ex MLA, তেওঁলোকে পইচা দি 20 লাখ 25 লাখ টিকেট বিক্ৰী কৰিছে, এনে যিবিলাকৰ কোনো গুৰুত্বই নাই, পাব্লিকে চিনি নাপায়, সেইবিলাক মানুহৰ তাত বিক্ৰী কৰি বিজেপিক জিকাইছে। সেইটোৱে তেওঁলোকৰ মেইন মুদ্দা কথা। বিজেপিৰ লগত তেওঁ এলায়েন্স কৰিছে ভিতৰুৱা, যে জিলা পৰিষদ জিকাই দিম, সেইটো দেখাই দিলে। আৰু তেওঁৰ যিটো আচৰণ আছিলে আগত ইলেকশ্যনত যিটো কয় সেইটো কৰে, সেইটো এবাৰ বিজেপিয়েও এটা খেল খেলিলে, যিটো আমাৰ প্ৰশাসন, ডিষ্ট্ৰিক্ট প্ৰশাসনক টোপনিত ৰাখি পেলাই আমাৰ DC হিচাপে সঁচাকৈ ভাল কাম কৰিছে, কিন্তু তেওঁৰ আমলাবিলাক, যিবিলাক ছেক্টৰ অফিচাৰ, প্ৰিচাইডিং অফিচাৰ, এইবিলাক মানুহৰ কাৰণে হাইলাকান্দিত 2টা ছিটত আমি দুখজনক কথা, এইটোত সিহঁতে 2 নম্বৰী ভোট ঢালিছে মাটিজুৰি। এইটোত মই চেলেঞ্জ কৰিছোঁ, যদি দম থাকে এইটো ৰিপলিং ভোট কৰি চাওক তেওঁলোকৰ কি অৱস্থা হয়। সেই ৰাজ্যসভাৰ ছেইম এইবোৰ বস্তু তেওঁলোকৰ ভুলৰ কাৰণে, তেওঁলোকে এই মুখখন লগোৱা নাই, কিমান ভোট পাইছে, কিমান কাষ্টিং কৰিছে, এইবিলাক একো কাম কৰা নাই, এইবিলাক ৰাস্তাত তেওঁলোকে কিবা কিবি কৰিছে, চাপা ভোট মাৰিছে, ৰাজ্যসভাৰো মাৰিছে, এইটোতো মাৰিছে, সেইটো ইনকোৱাৰি কৰিলে পাব আপোনালোকে। সেইকাৰণে সেইটো যদি কোনোবাই চেলেঞ্জ কৰে, অপেনলি চেলেঞ্জ কৰক, পূৰা ভোট ৰিভোট কৰক দম থাকিলে। গভৰ্ণমেণ্টে এইটো 12টা বাজে, আজি মুখ্যমন্ত্ৰী আহি গৈছে, হেমন্ত বিশ্ব শৰ্মা আহি গৈছে, ডাঙৰ ডাঙৰ লেকচাৰ দিছে, কাটলিছৰ কিবা হৈছে নেকি? আইনাকাল নিশ্চয় অসমৰ চবতকৈ ডাঙৰ যিজন নেতা কয় নৰ্থ ইষ্টৰ, তেওঁৱে বিগ জিৰ' হৈ গ'ল হাইলাকান্দিত। সেইকাৰণে এইবিলাক ডাঙৰ লেকচাৰ এই হাইলাকান্দিত আহি এইবিলাক লেকচাৰ দি লাভ নহ'ব। হাইলাকান্দিত ৰাইজে উচিত বিচাৰ কৰিছে, কংগ্ৰেছকতো আঁতৰাই দিছে হাইলাকান্দিত এইবিলাক মানুহৰ কাৰণে, গৌতম ৰায় আৰু ৰাহুল ৰায়ৰ কাৰণে। আৰু হেমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ লেকচাৰ শুনি হাইলাকান্দি ৰাইজে আইনাখালটো আমাক গিফ্ট হিচাপত দিছে। সেইটো কাৰণে মই হাইলাকান্দি ৰাইজৰ হৈ, মই গোটেই হাইলাকান্দি ডিষ্ট্ৰিক্টৰ হিন্দু মুছলিম চব মানুহক মই ধন্যবাদ দিওঁ যে আমাক যে আঁকুলি লৈছে, আমাক মৰম কৰি পেলাই আমাৰ ছিটকেইটা দিছে। সেইকাৰণে হাইলাকান্দি ৰাইজক আমি ধন্যবাদ দিওঁ। আপোনাৰ দলৰ প্ৰাৰ্থী এইটো পলিটিক্স কৰিলে আপোনাৰ, এতিয়া তেওঁ চালে গম পাব, এইটো আমাৰ 100% জিকা চিটিটো কোনোৱে একো কৰিব নোৱাৰে। এইবিলাক এইটো অকলো নহয়, যেনেকৈ আমাৰ হাইলাকান্দি লৈ গৈছে, হাইলাকান্দি মাটিজুৰি নিছে, ৰাজ্যসভা নিছে, সেনেকুৱা সেইটো নিব বিচাৰিছে, সেইটো কেতিয়াও নিব নোৱাৰে, হাইলাকান্দি ৰাইজে এৰি নিদিয়ে। মানে ফলাফলত কোনো এইটো একো আমাৰ চিন্তা নাই, নহ'লে বোলা ৰি ইলেকশ্যন কৰক না দম থাকিলে। চেলেঞ্জ মাৰিছোঁ মই, কোনোবা গভৰ্ণমেণ্টৰ যদি কিবা ইমান পাৱাৰ থাকে ৰি ইলেকশ্যন কৰাই চাই লওক, কৰাই লওক। গাৰমুৰা জামিৰা কৈছে মাটিজুৰি, মই আমি প্ৰটেষ্ট কৰি আছোঁ বাৰ বাৰ, মই ফেচবুক লাইভ দিছোঁ প্ৰথম দিনৰ পৰা, যিদিনা মই ধৰি দিছোঁ ছেক্টৰ অফিচাৰজনক, প্ৰিচাইডিং অফিচাৰে বাস্কলৈ পলাই আছে, কি কৰি আছে প্ৰশাসনে, ইলেকশ্যন কমিশ্যনে কি কৰি আছে, চাই আছে, কিবা একশ্যন লৈছে নি এইবিলাক অফিচাৰৰ ওপৰত? লোৱা নাই যেতিয়া, তেতিয়া আপোনালোকে ধৰক মেচিনাৰী কি ইউজ কৰিছে গভৰ্ণমেণ্টে, মেচিনাৰী ইউজ কৰি পেলাই যদি কিবা কৰে সেইটোত আমি আৰু কি কৰিম? আমিতো দুৰ্ভাগ্যৰ কথা এনেকুৱা যে বিজেপিয়ে যে কংগ্ৰেছৰ আগত গৌতম ৰায় যিটো কৰিছে সেইটো ৰাস্তা বিজেপিয়ে লৈছে, সেইকাৰণে লাজৰ কথা। সেইকাৰণে ডাঙৰ ডাঙৰ বিজেপি লেকচাৰ দি লাভ নাই, সেইকাৰণে তেওঁলোকে নিজে চিন্তা কৰিব লাগে। গৌতম ৰায় হাইলাকান্দি ডিষ্ট্ৰিক্টত বিজেপি আৰু কংগ্ৰেছ এক, ইয়াতে কোনো বিজেপিও নাই কংগ্ৰেছো নাই, চব মিলি এক।